আৰু গাইছ এটা পুরা তেল পুরা কিনে গৈ আছো আৰু পুরা মেইন জায়গাত মানে একেবাৰে পার্কিংৰ গৈ আছো পোহাকালি ৰাতিপুৱা পার্কিংৰ পৰা গুছি যাম গুৱাহাটী গাইছ তেনেকে পুরা গৈ আছো ইতা চাও আৰু পিৰে তেনেকে পুরা এটা গৈ আছো আৰু গাইছ পুরা ফাইনালি আহে পালো তেল পুরা কিনে আৰু ইতা পুরা পার্কিংত খাড়া কৰি দিলো ফিল্ডত আৰু পোহাকালি মানে ৰাতিপুৱা গুছি যাম ইয়াৰ পৰা গুৱাহাটী মানে ফুজি বিলাকক লবৰ কাৰণে তো আজি ৰাতিটো ইয়াতে থাকিম তো পোহাকালি আপোনালোকক লগ পাই আছো দি নেক্সট ডে हेलो गाइस गुड मॉर्निंग तो पूरा रातिपा उठी मिली एकदम मुख ठुक धु चाह पानी खा मिली पूरा रेडी और इतना जाबले लगे और पूरा गाड़ी इपिने सौक लगा दी और इपिने पूरा ऑन इलेक्शन ड्यूटी और इपिने सको गाड़ी जाबले पूरा रेडी सौक तो आम धुनिया के जाम सौ गाड़ी बोर पूरा एकदम जाने सजो और आमार इपिने सर सौक धुनिया के यार गुस जाम और अपना पूरा देखाम तो भिडियो आशा करके पूरा शेष लगे चाय थी गाय सो आम पूरा हो गल रेडी इतना जब लगे तो सर बिल्कुल पूरा रूल मैं रूल रेगुलेशन पूरा कर दिले मैंने के जब लगे नाले मैं अफाटे कर नाले लगे ये सको बुझा दिले इतना धुनिया के पास जाम मैंने सर बिल्कुल कले मैं सको स्कूट जा लाइन जा कोनो अफाटे कर नाले पूरा लाइन बै लाइन पूरा गाड़ी इतना पूरा रेडी सब धुनिया के गुस जाम गाय और गाइस एनके आमी इटा पूरा ओलालु जर्नी स्टार्ट करिलु दुनिया के इटा लाहे लाहे गय थाकिम आरो तो एनके आमी पूरा तीन जने आसु या गय आसु आरो इपिने पूरा आकर गाडी पुरो माने गय आसे तो पूरा लाइन बाय लाइन सीरियल तो मजा लागिबो तो गय आसु आरो आपनलाग पूरा एनके दिखाम तो भिडियो तो आपनलाग पूरा उपभोग करि थाकक आरो आरो आमी इटा पूरा जय टाउनर पूरा ओलाय किनि पूरा इटा बाईपास रोड पाइ गलो यासा तो एनके पूरा इटा दुनिया के आमी पूरा स्पॉट हिसाबे गय आसु पूरा गुवाहाटी लय यासा एहर जय बाईपास रातिपुर नजारा कि मजा चाओने पूरा गई और अपने पूरा रास्तार भ्यूबर देखा गई थी तो भिडियो तो अपने पूरा सम्पूर्ण चाहिए आशा करें सन्दीप भाई और राकेश भाई पूरा बहि आते पूरे एकदम बारे कि कम आरो क्या कमी निकी मजा लगे ना पूरा गई और आम इतना पूरा जयंती हिल्स ओल् और इपिने पा जाम अलग पीछे शिलंग तो इनके पूरा गई आसो सब पूरा गाड़ी लाइन आगे पीछे पूरा लाइन तो पूरा इनके गई आसो पूरा स्कूट कि मजा लगे सब आम इतना पाल पूरा शिलंग बाईपास तो इनके पूरा लेफ्ट साइड समय जाए शिलंग टाउन और आम इनके पूरा बाईपास डायरेक्ट गई आसो शिलंग बाईपास और अलग समय जो पीछे पा जाने बड़ापानी ब्रिज इनके पूरा गई आसो और आगे आगे आम पूरा गाड़ी बिल्कुल गई आसे स्पोर्ट पार्टी আমি কিছু দূর আহি কিনি অলপ ইয়াতে রখাই দিলু গাড়ি এসা পুরা লাইন আর আপনারা দেখে পাচ্ছেন ইপিনে পুরা এসা দেখেছেন গাইস পুরা লাইন একদম বারে তো মানে কিছু মান গাড়ি কটা মানে রই গৈছে নাকি এটো কারণে ইয়াত রখাইছে আর রখাই কিনি মানে পুরা গাড়ি কাউন্টিং করিব এসা পিছটো আছে ইপিনে আগটো আছে তো এনেকে আপনারা পুরা রাস্তার ফুটেজ ভিডিও দেখা কই থাকিম একদম গোহাড়ি লগে তো ভিডিওটো আশা করছো আপনারা পুরা সম্পূর্ণ কে চাই রাখিব নাকি কো সন্দীপ ভাই আর রাকেশ ভাই দিয়ে কর গিছিলি ভালে হ্যাঁ আৰু গাইস জিতিয়া একেলগে মানে 50 খন গাড়ী চলে না এক লাইনত মানে ইমান ভাল লাগে মানে আৰু কি কম আৰু এটা মজাই বেলেক ন মজাই বেলেক ত
এনেকে কই আছো আর আপোনালোক পুরা দিখ দিখ কই থাকিম গাইস আর গাইস ইপিনে আমার আছে ওস্তাদ তো এনেকে আমি সকলো গেছে মিলি মিলি ন কেনুকা মিলি মিলি আছে ভাল লাগছে ভাল লাগছে না হ্যাঁ মজা এক নম্বর লাগলে ভাল লাগছে লেকিন আমি ঈদ খাবা নোয়ারিলে আর কিটো হলো কিটো আর কি মানজন আছে আর মই বিস্তিবারে দিনই দে ও বিস্তিবারে দিনই ঈদ না কি করবা আর উপায় নাই উপায় নাই তথাপিও চেষ্টা কৰি চাবি নেকি চেষ্টা কৰি তো চাই আছে আমি হ্যাঁ আর এনেকে পুরা গাড়ি পুরা মানে কই আছে और इनके पूरा काउंटिंग हो गल और इको जार्णी स्टार्ट करलो तो इनके पूरा कह आसो ला ला तो मजाक मैं कह थीम और अपना धुनिया के मैं देखा कई थीम ना कि कह गाइस इनके पूरा कह आसो शिलंग दीघलिया बट शिलंग शिलंग एका पेका दीघलिया बट ना कि मजा আৰু কিছু দূৰ অহাৰ পিছত আকৌ ইয়াতে ৰখাই দিলে গাড়ী ইয়াৰ চাওক কি ধুনীয়া মজা একদম আৰু ইপিনে গাড়ীবোৰ পুৰা লাইন লাইন হৈ আছে গাইছ তাৰমানে ৰখাৰ উদ্দেশ্য এইটোৱে হ'ল কিছুমান মানে পুৰা স্পীডত যায় আৰু কিছুমান একদম পিছত থাকি যায় মানে কোনোবা ক'ৰবাত থাকি যাব পাৰে আৰু ৰিক্সৰ কথা আছে যিহেতু মানে এতিয়াতো মানে ৰিকেশ্যন গাড়ী হয় ন এতিয়া বাইচেন্স কিবা এটা হৈ গ'লে মানে এটা ৰিক্স এটা হৈ যাব সেইটো কাৰণে মানে গাড়ীবিলাকক মানে পুৰা লগালগি মানে একলগে মানে লৈ যাব চেষ্টা কৰি আছে কিন্তু তথাপি কিছুমানে পিছত থাকি যায় আৰু কিছুমানে অভাৰটেক কৰা মানে অভাৰটেক কৰি কৰি পুৰা আগত গুচি যায় তো সেইটো কাৰণে আকৌ ৰখাইছে ৰখাই কিনে মানে পুৰা একদম চিৰিয়েল হিচাপে যাব আৰু কৈছিলে অভাৰটেক কৰিব নালাগে কিন্তু কোনেও কাৰো কথা নুশুনে মানে যোনে যেনেকৈ পায় অভাৰটেক কৰি কৰি মানে আগত গুচি যায় তো সেইটো কাৰণে আকৌ আগত ৰখালে আকৌ ইয়াত কাউণ্টিং কৰিব কাউণ্টিং কৰাৰ পিছত আকৌ ইয়াৰ পৰা লাহে লাহে গুচি যাব তো এইপিনে পুৰা গাড়ী লাইন দেখিছেনে পুৰা একদম লাইন আৰু গাইজ এতিয়া আমি সেই বোলো পুৰা ভৰা পানী আৰু ইয়াৰ পৰা গুৱাহাটী বেছি দূৰ নাই মোটামুটি 80 কিলোমিটাৰমান আছে আৰু গুৱাহাটী এয়া হ'ল এতিয়া আমি পুৰা মানে ব্ৰিজত উঠিম আৰু এইপিনে আমাৰ পুৰা ইলেকশ্যন ডিউটি গাড়ীবোৰ গৈ আছে চাওঁ এয়া হ'ল পুৰা মানে ব্ৰিজ বেলবঙে পুরা টুপনি মানে মারি আছে চাও এবার রাতে পরে টুপনি হয় না এমন টুপনি মারছে ই আকো টুপনি মারে হে আছে চাও তাই নাকি পুরা কই আছো এটা বনিহাত এরি গনি অল অফিসার পাই যাম জোরাবা জোরাবার পুরা ডাইরেক্ট কই গনি ডাইরেক্ট কলম বাজার রেলওয়ে স্টেশন কমাম আর তাতে কই গনি সাম মানে ডিভিশন মানে বিলাকে আহি পেছিন না নাই যদি আহি পড়ে তাহলে রখিব লাগিব আর যদি আহি পেছে পুরা একদম গাড়ি লট ঠট করি গনি ডাইরেক্ট আর আহিবই লাগিব তাই নাকি কই আছো আর আমি এটা আহে পালো পুরা জোরাবার আপনাদের দেখা পাই আছে নিশ্চয় আগত এই ফ্লাইওভার তো এই জোরাবার ফ্লাইওভার হয় তো জোরাবার মানে লেফট সাইডে আমি গুছি যাম পুরা জোরাবার ফ্লাইওভারের লেফট সাইডে গুছি যাম পুরা আর এনেকে পুরা লেফট সাইডে আমি সোমাই আহিলো আর এটা উঠি পুরা মেইন নেশনাল হোয়াইট আর এনেকে অল্প বই কিনে খানাপাড়ার অফার ব্রিজর রাইট সাইডে সোমাই যাম পুরা পটন বাজার লো এনেকে পুরা গই আছো আর
আৰু গাইছ দে পুৰা খানা পৰা পুৰা মানে ৰাইছতে সোমাইলো ফটো ফটো নগৰ পিনে গৈ আছো এতিয়া আৰু গাইছ পুৰা ফাইনেলি আহি গলো পুৰা পল্টন বজাৰ ট্ৰেইন ষ্টেচন আৰু ইপিনে গাড়ীটো এনেকৈ পুৰা এক নম্বৰ গেটত লগাই দিছোঁ ছাইডত এয়া চাওক আৰু বাছবিলাক আছে ইপিনে আৰু বাকী গাড়ীবিলাক এতিয়ালৈকে আহি পোৱা নাই কিন্তু আমাতকৈ আগত আহিছিলে আমি বহুত পিছত আছিলোঁ ভাবিছিলোঁ বহুত গাড়ী মানে আছে আগত কিন্তু এতিয়ালৈকে আহি পোৱা নাই এতিয়া মাত্ৰ আহি পাইছে তিনিখন গাড়ী এই বাছ তিনিখন আৰু আমি আহি পালোঁ বাকীবিলাক এতিয়া ফোন কৰিলোঁ পিছত থাকা বুলি ক'লে ক'ৰবাত সোমাই আছিলে নাজানো এতিয়া আহিলোঁ অলপ পিছৰ সময়ত মানে চবেই আহি যাব আমাৰ ছাৰবিলাকো আহিব তাৰপিছত কি মানে ডিচিশ্যনটো কি লয় নাজানো পিছত আপোনালোকে দেখা পাব আৰু আমি অলপ মানে এনেকৈ অলপ ফুৰি আহোঁ এয়া হয় পল্টন বজাৰ ট্ৰেইন ষ্টেচন আৰু ইয়াতে মানে এইটো চেম্পল থোৱা আছে মানে ট্ৰেইন ইঞ্জিন চাওক তো এনেকৈ অলপ আগত যাওঁ আগত গৈ কিনে অলপমান ফুৰি আহোঁ আৰু এয়াই হ'ল পল্টন বজাৰৰ ট্ৰেইন ষ্টেচন এ ফিউ মোমেণ্টছ লেটাৰ আৰু গাইছ এতিয়া পুৰা ফাইনেলি আহি গ'ল মানে ফৌজিবিলাকে এয়া চাওক দেখিছেনে গাইছ এয়া চাওক এতিয়া পুৰা গাড়ী লোডিং কৰি আছে আৰু এইপিনে পুৰা সকলো মানে গাড়ী আহি গ'ল পুৰা লাইন চাওক তাৰপৰা আমাৰ মানে আমাৰ হিচাপৰে গাড়ী হয় এতিয়া ধুনীয়াকৈ আমাৰ গাড়ীতে লট হ'ব লট হোৱাৰ পিছত ধুনীয়াকৈ ইয়াৰ পৰা গুচি যাম গাইছ তো ভিডিওটো আপোনালোকে পুৰা শেষলৈকে চাই থাকিব বুলি আশা কৰিছোঁ আৰু গাইছ আমাৰ পুৰা ফাইনেলি এতিয়া হৈ গ'ল পুৰা লট মানে লটটো আপোনালোকক দেখিব নোৱাৰিলোঁ যিহেতু মানে অলপ ব্যস্ত আছিলোঁ সেয়া গাড়ী চাওক সেয়া পুৰা একেবাৰে লোডিং চোডিং কৰি পুৰা ত্ৰিপাল বান্ধি ল'লোঁ এয়া চাওক এয়া চাওক পুৰা একদম ত্ৰিপাল চিপাল বান্ধি পুৰা ৰেডি দেখিছেনে গাইছ তো গাইছ আৰু যোৱাৰ সময়তে ভিডিঅ' বনাব নোৱাৰিম যিহেতু মানে ফুজিবিলাক আমাৰ গাড়ীত থাকিবাৰ অসুবিধা হ'ব ৰাতি হ'ব তো গাইছ ভিডিঅ' চাই কেনে পাৰে যদি ভিডিঅ' চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট আৰু মোৰ চেনেল যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিবা তো নেক্সট এটা ভিডিঅ'তে আপোনালোকক লগ পাইছোঁ তো গাইছ আজিলৈ ইমানে বাই বাই গাইছ